হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে খবৰ নিশ্চয় ভালে। তো স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ। আজি আপোনালোকলৈ লৈ আহিছোঁ নতুন এটা ভিডিঅ', দৈৰ সৈতে কিদৰে মাংস বনাব পাৰি। মানে মই কিদৰে বনাওঁ আজি আপোনালোকক তাকে অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আজি পূৰা A to Z দেখাম, অলপো স্কিপ কৰা নাই। আপোনালোকে পূৰা ধুনীয়াকৈ চাব পাৰিব ভিডিঅ'টো। যিসকলে বনাই পোৱা নাই এনেদৰে, তো সেইসকলৰ বাবে সুবিধা হ'ব। আৰু যদি ভিডিঅ'টো চাই ভাল পায়, লাইক এটা কৰি দিব, কমেণ্ট কৰিব, আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। তো এতিয়া মই মাংসখিনিত অলপমান মানে এইবোৰ সানি থ'ম, আৰু হালধি নিমখ অলপ, অকণমান নিমখ পাছতো দিম, তথাপিও অলপমান সানি থৈছোঁ অলপ। তাৰপিছত হালধি পেকেটতে থৈছোঁ আৰু দেই, ফেনখন চলাই থৈছা তুমি? হালধি, তাৰপিছত ৰেড চিলি অকণমান পুৰি যাব বুলি, আৰু মিঠাতেল অলপ দি পেলাই এইখিনি মই এতিয়া 10 মিনিটমানৰ কাৰণে এইদৰে সানি পেলাই থৈ দিম। ইয়াত এতিয়া নেমু অলপ চেপি দিব পাৰিলে ভাল আছিলে। তাৰপিছত দৈ পেকেটটো খোলাই নাই ন? দৈ গাখীৰ মই এতিয়া অলপ দিম আৰু পাছত অকণমান দিম। তো দৈ গাখীৰ পেকেট লাগিব এতিয়া খুলিবলৈ। তো দৈ পেকেটটো খুলি লওঁ দেই। মোৰ মানে এটা বহুত বেয়া অভ্যাস আছে, ঘনে ঘনে হাত মানে ধুই মই বনাই থাকোঁ বস্তু। অকণমান কিবা এটা চুলোঁ, হাতখন ধুই আহিলোগৈ, মানে সেনেকুৱা। পেকেটটো ফালিব পৰা নাই, কাটিব পৰা নাই। সেইখন কেঁচি দেখা নাই জানো? কেঁচি আছে, লিকটীয়া থাকে কিছুমান পেকেট। বেছি নিদিওঁ, অলপমান দিছোঁ, মানে পাছত অকণমান দিম। আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাবই মই কিদৰে বনাব লৈছোঁ। সেইদৰে অলপমান দেৰি মানে এনেকৈ মিলাই থাকিব লাগে, আৰু মিলাই থৈ পেলাই 10 মিনিটমানৰ কাৰণে মই এনেকৈ ৰাখি দিম। তেতিয়ালৈকে মানে মই নহৰু, আদা, পিঁয়াজ চিয়াজ যিমান আছে এইবোৰ গুচাই ল'ম। তো এইখিনি এনেকৈ মেৰিনেট হৈ থাকিব। তো গাইজ, মই এইখিনি পূৰা ৰেডি কৰি ল'লোঁ। এইফালে পিঁয়াজ দুটা কাটি লৈছোঁ মিডিয়াম চাইজৰ, আলু কাটি লৈছোঁ এইপিনে। তাৰপিছত কেঁচা জলকীয়া কেইটামান, এতিয়ালৈকে এইকেইটা থৈহে দিছোঁ বাৰু দেই, দিম নিদিম ঠিক নাই, বৰ বেছি জলকীয়া খাব মন নাই মানে। আৰু এইফালে আদা নহৰু খুন্দি পেলাই থৈ দিছোঁ ইয়াত। তো এতিয়া মই প্ৰথমে কেৰাহীখন পাতি দিলোঁ বাৰু, কিন্তু মই প্ৰথমে এই আলুখিনি অলপ ভাজি লওঁ ৰঙা পোৱালৈকে। তো আৰু এইফালে মই ছাইডত এইফালে গৰম পানী কৰি পেলাই থৈ দিছোঁ মাংসত দিব লাগে। ঠাণ্ডা পানী দিলে মানে হেৰিয়া হয়, সেইকাৰণে গৰম পানী কৰি থৈছোঁ। ভাতটো হ'লেই অলৰেডি। তো এতিয়া মই আলুকেইডোখৰ প্ৰথমে ভাজি ল'ম। তো ভিডিঅ'টো চাই থাকক। তেলকণ কমকৈ দিওঁ আলুকেইটা। তো দি অকণমান দি দিছোঁ কালাৰৰ কাৰণে। এতিয়া মই এইখিনি আধা ভজা কৰি ল'ম আলুখিনি। আলুকেইডোখৰ ভজা হৈ গ'ল, আলুকেইডোখৰ দুইডোখৰ হিলাব মানে উলটিয়াবলৈ, উলটি নাখায়গৈ ভালকৈ, লুটি নাখায়গৈ, অকণমান জ্বলিয়ে গৈছিলে। এনেই আকৌ বনালে মানে বস্তুবোৰ একদম পাৰফেক্ট হয়। যেতিয়া নেকি মই ভিডিঅ' এটা বোলে বনাবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু বস্তুবোৰ মানে কিবা এটা নহয় কিবা এটা খেলি মেলি হ'বই। জিভাখন তোমাৰ কি হয়? তো এতিয়া তেল দি ল'ম মই একেখন কেৰাহীতে। তেল আছে অকণমান সৰহকৈ দিম তেল, কিয়নো মই একেবাৰে জোল নবনাওঁ, একেবাৰে শুকানো নবনাওঁ, গ্ৰেভি বনাম।
তো তেল অলপ দি লৈছোঁ তো ইমান মানে হৈ যাব তেল তো তেলৰ বটলকেইটা সাঁচি সাঁচি থৈছোঁ দেখিছা নাই গাইছ মানে এইকেইটা এনেকৈ কাম দিয়ে মানে কেতিয়াবা ডাঙৰ বটলটো উলিয়াবলৈ মন নাযায় মানে পিটিকাত দি খাবলৈ তো এইটো বাকি পেলাই ভাল হয় মানে অকণ অকণ থৈ দিছোঁ কামত দিয়ে তো এইকেইটা গোটাই ভাজি হৈ যাব 3টা বটল আছে থৈ দিছোঁ এতিয়া ইয়াতে মই কেনে গ'লগে জিৰা গোটা জিৰা এইবছৰ মই ইয়াত মানে বয়াম চয়াম নাই যে আচলতে ইমানকৈ লৈ থাকিবলৈও মন নাই যোৱা ইয়াত ইমানকৈ গোটায়ো লাভ নাই ঘৰলৈ যামগৈ যিহেতু তো এনেকৈ পেকেটতে থৈ দিছোঁ আৰু এই গোটা জিৰা কেইটামান লৈ লৈছোঁ এয়া তো এতিয়া গোটা জিৰা এয়া ইয়াতে দি দিম তেল গৰম হৈ গ'ল গোটা জিৰা তাৰপৰা পিঁয়াজ দিম এইটোৱে প্ৰব্লেম আৰু মোৰ বেলেগ ভয় লাগে মানে পিঁয়াজ কিবা কিবি দিবলৈ তেলত মানে পানী পানী হয় মানে এইবোৰ ধুই ধুই লোৱা হয় যে ডাইৰেক্ট শুকাবলৈ নাপায় তো এনেকৈ ফুটে তো গোটেইখিনি পিঁয়াজ দি দিয়া নাই অলপমান দি লৈছোঁ অলপমান পাছত দিম তো এইখিনি অলপ ভাজি লৈছোঁ এতিয়া তেলতে মই হালধি অলপ দিম এই হালধিও হোৱা নাই দেখিছনে গাইছ মানে ইয়াত এই পেকেটটো অলপ ফটা নেকি মানে লিক হয় পাউডাৰটো এইটোত অলপ আছেগৈ তো ইয়াতে এতিয়া দিম এই তেলতে অলপ হালধি দিলে কালাৰটো ধুনীয়া আহে মানে মই ভাবোঁ আৰু তেনেকৈ চামুচ ক'ত কৰোঁ আজি গাইছ মই অকণমানো মানে এডিট নকৰাকৈ মানে এনেকৈ দিম বুলি ভাবিছোঁ ভিডিঅ'টোত কেনেকুৱা পাই জনাব হাতে দি দিছোঁ আৰু চামুচ বিচাৰি থাকোঁতে টাইমটো ৱেষ্ট হ'ব তাৰপিছত এতিয়া মই ইয়াতে এই মাংসখিনি মেৰিনেট কৰা মাংসখিনি দি দিম এই কেঁচা জলকীয়া এডোখৰ আছে এতিয়া মোৰ ইয়াত এটা চিক্ৰেট বস্তু দিম সেইটো হৈছে অকণমান চেনি দিলে মানে কি হয় অকণমান দিম বেছি নিদিওঁ ইমানকেইটা কালাৰটো ধুনীয়া আহিব আৰু চেনি দিলে জলদি সিজে বুলিও কয় মই ভুল কৰিলোঁ তেলতে দি ল'ব লাগিছে আনকালে মই তেলতে দি লওঁ মানে পিঁয়াজখিনি যেতিয়া ভাজি থাকোঁ তেতিয়াই মই সেই চেনি অকণমান দি লওঁ আজি এতিয়া দিছোঁ আৰু এতিয়া এইখিনি অলপ দেৰি ভাজি ল'ম মই এইদৰে ইয়াতে মই মছলা অলপমান দি দিম এইটো হৈছে ধনিয়া পাউডাৰ আজি অলপ মছলা দিয়ে খাব লাগিব তাৰপিছত এইটো হৈছে জিৰা পাউডাৰ এইটো হৈছে ৰেড চিলি এইটো অকণমান দিছোঁ আৰু তথাপিও এটা হিচাপত দিছোঁ আজি দেখিবলৈ বেছি আহিব নহ'লে পাছত বহুত প্ৰব্লেম হয় এতিয়া ইয়াতে মই খুন্দি লোৱা নহৰু আদা গুড়িখিনি দি দিম মই একেবাৰে গুড়ি কৰিও খুন্দি লোৱা নাই দেই অলপ খহটাকৈ থৈছোঁ তাৰপিছত এইপিনে থকা পিঁয়াজখিনি দিলোঁ এইখিনি ধুনীয়াকৈ মিলাই ল'ম এতিয়া
তো মাজে মাজে ঢাকোনখন আঁতৰাই অলপ এনেকৈ হিলাই দিছোঁ। তেতিয়ালৈকে মই ইয়াত একো পানী চানী দিয়া নাই, গেছটো কমকৈ থৈছোঁ। খালি মই ইয়াতে মানে পিঁয়াজখিনি আৰু নহৰু আদাখিনি গলালৈকে ৰখি আছিলোঁ। এতিয়া মই ইয়াতে কেঁচা জলকীয়া 3টা খুন্দি লৈছিলোঁ। ইয়াতে কুহুমীয়া গৰম পানী অলপ দি ইয়াত দি দিম। এনে কেঁচা জলকীয়া দিলে গোন্ধটো ধুনীয়া হয়, আমি জলকীয়া খোৱা মানুহ যে জলকীয়া লাগেই। অলপ বহাই দিম। কালাৰ দেখিছেনে বহুত ধুনীয়া আহিছে। আৰু ইয়াতে মই এয়া ফ্ৰাই কৰি লোৱা আলুখিনিও দি দিম। মাংসত দিয়া মানে আলু খাই মই একদম বেষ্ট পাওঁ। মাংস মই 2 পিচ হ'লে আলু বাকীখিনি দি দিলে মোৰ হৈ যায়। বিৰাট ভাল লাগে মাংসত দিয়া আলু খাই। আকৌ অকণমান দেৰি কাৰণে ঢাকনখন লগাই দিম। ইয়াতে মই কুহুমীয়া গৰম পানী কৰি লৈছিলোঁ যে অকণমান দি দিম। তো এতিয়া ধুনীয়াকৈ পিঁয়াজ চিয়াজবোৰ গলি গ'ল, নহৰু আদাখিনিও ধুনীয়াকৈ গলি গ'ল। দেখিছেনে ধুনীয়া ডাঠ হৈছে। এতিয়া ইয়াতে মই এইটো দৈ পেকেট, দৈ অলপ দি দিম। দৈখিনিও মানে গলি গৈছিলে। দৈ অলপমান দি ডাঙৰ চামুচে 3 চামুচ মই দৈ দিছোঁ ইয়াতে মাংসখিনি। এইখিনি ভালদৰে মিক্স কৰি ল'ম। দৈ দিলে কালাৰটোৱে ধুনীয়া আহি যায় দেখিছেনে। তো এতিয়া দৈ দি অকণমান দেৰি এনেদৰে ঢাকি থৈ দিম। দৈ দিয়াৰ পিছত ধুনীয়া তেল তেল লিখা হৈ গৈছে। গেছটো বঢ়াই থৈছিলোঁ যে মই অলপ লাগি ধৰা লিখা হৈছে। এতিয়া মই ইয়াতে এই গৰম কৰি লোৱা পানীখিনি দি দিম। এতিয়া ভালদৰে উতলিবলৈ দিম। এয়া অকণমান গেছটো কমাই পেলাই 5 মিনিটমানৰ কাৰণে। তাৰপৰা মোৰ মাংস ৰেডি হৈ যাব। গৰম কৰি লোৱা পানীখিনি অলপ ঠাণ্ডাই হৈ গৈছিলে, নহ'লে লগালগ উতল আহিলেহেঁতেন। একেবাৰে চেঁচা নহয় দেখিছেনে, উতল আহিলেই মানে চেঁচা পানী দিলে বস্তুটো কি হয় হেৰহেৰীয়া হৈ যায়। মই সেইকাৰণে প্ৰায় গৰম কৰিয়ে লওঁ মাংসত দিবৰ কাৰণে। তো এনেকৈ মই এতিয়া গেছটো ল' কৰি পেলাই অলপ ঢাকন দি পেলাই 5 মিনিটমান উতলিবলৈ দিম। তাৰপৰা মোৰ মাংস ৰেডি হ'ব। তো একেবাৰে দেখাম। তো গাইছ ভাত খাবলৈ আমাৰ ৰেডি হৈ গ'ল। এয়া ঠাণ্ডা হোৱা নাছিলে অথনি, আনি লৈছোঁ যদি লাগে আৰু দৰকাৰ হয়। এতিয়া ভাত বাঢ়ি ল'ম। এখন মোৰ কাঁহী। তো এয়া ভাত বহা হৈ গ'ল। এতিয়া তো মাংসটো ফাইনেল লুকটো এয়া দেখিছেনে কিমান ধুনীয়া কালাৰ ওলাইছে। এতিয়া মাংসটো বাঢ়ি দি লওঁ। মোৰ কাঁহীত বহা তোমাৰ কাঁহীত বহা একেটাই কথা। তো এইখনতে বাঢ়ি লৈছোঁ। মই মানে যি দি মাংস নাখাওঁ, যেনেকুৱা ধৰণৰ মাংস হ'লে একেবাৰে অকল মাংস খাওঁ। এয়া মই লৈছোঁ, পাছত লৈ ল'ম আকৌ লাগিলে, নহ'লে এতিয়া গোটেই জোল বৈ যাব। বেছি জোলো কৰা নাই, মানে এটা হিচাপত কৰিছোঁ আৰু। মই মানে লিভাৰডোখৰ কেলৈ লৈছোঁ, হাজবেণ্ডে লিভাৰ খাই বেয়া পায়, মই লিভাৰ খাই অতিকৈ ভাল পাওঁ, সেইকাৰণে মই লিভাৰডোখৰ লৈছোঁ। দেখিছেনে? তো
তো এইদৰে দৈ গাখীৰৰ লগত মাংস কোনে কোনে খাই পাইছে কমেণ্ট কৰি জনাব। এতিয়া আমি খাবলৈ ষ্টাৰ্ট কৰিম।